নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্ৰী নমস্কাৰ ষ্টুডিঅত মই প্ৰাঞ্জল আৰম্ভণিতে বিগ ব্ৰেকিং নিউজ এবাৰ ভাইৰেল এডিআৰইৰ প্ৰশ্নকাকত ছ'চিয়েল মিডিয়াত প্ৰশ্নকাকত ভাইৰেলৰ অভিযোগ মোবাইলে মোবাইলে ভিডিঅ' আকাৰে ভাইৰেল প্ৰশ্নকাকত দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পিডিএফ ফৰ্মেটৰ প্ৰশ্নকাকত বনোৱা হৈছে প্ৰশ্নকাকতৰ বনোৱা হৈছে ভিডিঅ' স্পষ্ট হোৱা নাই প্ৰশ্নকাকত ফাদিলৰ সময় পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ কৰিছিল মোবাইল ফোন ইলেক্ট্ৰনিক সামগ্ৰী নিষিদ্ধ তালাচীৰ পাছতো ভাইৰেল হ'ল এডিআৰইৰ প্ৰশ্নকাকত পৰীক্ষাৰ সময়ত কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা গোটেই ৰাজ্যজুৰি ইণ্টাৰনেট সেই নিৰ্দিষ্ট 3.5 ঘণ্টা বা 4 ঘণ্টা সময় বন্ধ হৈ আছিল তাৰ পাছতো এনেধৰণে প্ৰশ্নকাকত ভাইৰেল হোৱা বিষয়টোক লৈ এতিয়া সৰ্বসাধাৰণৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যি সময়ত কটকটীয়া নিৰাপত্তা ব্যৱস্থা পানী নসৰকা নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছিল এডিআৰই পৰীক্ষাক লৈ সেই OMRCৰ সেই প্ৰশ্নকাকত কোনো প্ৰাৰ্থীকে বাহিৰলৈ উলিয়াই নিব দিয়া নাছিল তাত জমা দিব লগা হৈছিল তাৰ পাছতো প্ৰশ্নকাকত ভাইৰেল কেনেধৰণে হ'ল তাক লৈ প্ৰশ্ন উত্থাপন হৈছে প্ৰশ্নকাকত যদি ভাইৰেল হৈছে তেনেহ'লে সেই ভাইৰেল হোৱাৰ সময়টো কি সময়টো যিহেতু গম পোৱা নাই পৰীক্ষাৰ আগত প্ৰশ্নকাকত ভাইৰেল হ'ল নে পৰীক্ষাৰ পাছত হ'ল তাক লৈও প্ৰশ্ন উত্থাপন হৈছে পৰীক্ষাৰ আগতেই কোনোবাই প্ৰশ্নকাকত পাই গ'ল নেকি তাক লৈ এই প্ৰশ্ন এইবাৰ ভাইৰেল হৈছে এডিআৰইৰ প্ৰশ্নকাকত ছ'চিয়েল মিডিয়াত প্ৰশ্নকাকত ভাইৰেলৰ এই অভিযোগ মোবাইলে মোবাইলে ভিডিঅ' আকাৰে ভাইৰেল প্ৰশ্নকাকত দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পিডিএফ ফৰ্মেটৰ প্ৰশ্নকাকতৰ বনোৱা হৈছে ভিডিঅ' কিন্তু স্পষ্ট হোৱা নাই প্ৰশ্নকাকত ফাদিলৰ সময় এয়া পৰীক্ষাৰ আগতেই সেই প্ৰশ্নকাকত লিক হৈছিল নে পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ পাছত হ'ল তাক লৈ এতিয়া সন্দেহৰ সৃষ্টি হৈছে যিহেতু পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ কৰিছিল মোবাইল ফোন ইলেক্ট্ৰনিক সামগ্ৰী নিষিদ্ধ তালাচীৰ পাছতো ভাইৰেল হ'ল এডিআৰইৰ প্ৰশ্নকাকত পৰীক্ষাৰ সময়ত আনকি গোটেই ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা পৰীক্ষাৰ্থীক পৰীক্ষা কেন্দ্ৰৰ পৰা আনিবলৈ দিয়া হোৱা নাছিল প্ৰশ্নকাকত তাৰ পাছতো এই প্ৰশ্নকাকত কেনেধৰণে ভাইৰেল হ'বলৈ পালে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে দীপাংকৰ দাস সবাতোকৈ ডাঙৰ খবৰ আৰু কি কি তথ্য আছে আপোনাৰ লগত নিশ্চয় প্ৰাঞ্জল চাওক এটা ডাঙৰ খবৰ কিয়নো এই মুহূৰ্তত হোৱাটছআপৰ গ্ৰুপে গ্ৰুপে হওক অথবা ছ'চিয়েল মিডিয়াৰ ফেচবুকৰ পেজতেই হওক আপুনি আটাইবোৰ ঠাইতে বৰ্তমান দেখিবলৈ পাব যোৱাকালি অনুষ্ঠিত হৈ যোৱা ইডিৰ এক্সামৰ এই প্ৰশ্নকাকত আৰু বিশেষকৈ 1ৰ পৰা আপুনি 150 নম্বৰলৈকে যদি চাই তেতিয়াহ'লে প্ৰতিটো প্ৰশ্ন যোৱাকালি প্ৰশ্নকাকতৰ হুবহু থকাৰ দৰেই এই PDF ফাইলত এই মুহূৰ্ততে প্ৰশ্নকাকত ভাইৰেল হৈ পৰিছে আৰু গোটেই বিষয়টোক লৈ এই মুহূৰ্তত চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ আনুষ্ঠানিক এই মুহূৰ্তত মন্তব্য আহি পৰা নাই কিন্তু তাৰ মাজতো ক'ম যে একেই হুবহু মই পুনৰ কৈছোঁ যে আপুনি যদি 1 নম্বৰৰ পৰা 150 নম্বৰ প্ৰশ্নৰ উত্তৰ পৰ্যন্ত যদি চাই তেতিয়াহ'লে আটাইকেইটা প্ৰশ্ন একেই হুবহু কাৰণ কিছুমান পূৰ্বে আমি বহু পৰীক্ষাৰ্থীৰ সৈতে আমি কথা বাৰ্তা হৈছিলোঁ আৰু তেওঁলোকে হুবহু স্পষ্ট কথা কৈছে যে হয় যোৱাকালিৰ এই প্ৰশ্নকাকতখনেই আজিৰ দিনত ভাইৰেল হৈছে অৰ্থাৎ 24 ঘণ্টাৰ পিছতে এই প্ৰশ্নকাকত ভাইৰেল হোৱাৰ পিছতে কিন্তু সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো আমি ক'ম যে ৰাতিপুৱা 10 বজাৰ পৰা প্ৰায় দুপৰীয়া 1:30 বজালৈকে এই যি পৰীক্ষাৰ যি সময়সীমা আছিল সেই সময়সীমাতে কিন্তু ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিল কোনো এগৰাকী পৰীক্ষাৰ্থীক তন্নতন্নকৈ পৰীক্ষা কৰাৰ তালাচীৰ ব্যৱস্থাৰ পিছত তেওঁলোকক পৰীক্ষাৰ্থীসকলক পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ মোবাইল নিবলৈ দিয়া হোৱা নাছিল কোনো এগৰাকী পৰীক্ষা কেন্দ্ৰৰ যি নিৰীক্ষক হওক অথবা শিক্ষক পৰ্যায়ৰ কিন্তু কোনো লোককো মোবাইল ফোন ভিতৰলৈ নিবলৈ দিয়া হোৱা নাছিল কি তেনে সময়তে কিদৰে পৰীক্ষা কেন্দ্ৰৰ ভিতৰৰ প্ৰশ্নকাকত আজি বাহিৰ হ'বলৈ পালে মই এই মুহূৰ্তত কিছু পৰিৱেশ দেখুৱাম দৰ্শকসকলক যদি মই এই ভিডিঅ'ৰ জৰিয়তে যদি দেখিবলৈ সক্ষম হওঁ তেতিয়াহ'লে এইটো ভিডিঅ' চাওক য'ত PDF ফাইলৰ জৰিয়তে দৰ্শকসকলে দেখিবলৈ সক্ষম হ'ব য'ত হুবহু প্ৰশ্ন মই পুনৰ কৈছোঁ প্ৰাঞ্জল আপুনি এই ভিডিঅ'টোত যদি লক্ষ্য কৰে তেতিয়াহ'লে যোৱাকালি আৰু ইয়াত আমি এটা কথা দেখিবলৈ সক্ষম হৈছোঁ য'ত এটা নাম্বাৰ ইয়াত ফেচ হোৱা দেখিবলৈ পোৱা গৈছে 1035034 অৰ্থাৎ যিখন প্ৰশ্নকাকতৰ যিখন ফাইল আছিলে সেই ফাইলটোৰে এই নাম্বাৰটোত যদি হয়তো কোনোবাই যদি চাৰ্চ কৰি চায় যদি পৰীক্ষা অনুষ্ঠিত কৰা লোকসকলে তেতিয়াহ'লে নিশ্চয় এই বহীখন কাৰ বা এই প্ৰশ্নকাকতখন কাৰ আছিলে নিশ্চয় এই সমগ্ৰ তথ্য কিন্তু ওলাই পৰিব কিন্তু পুনৰ কৈছোঁ এটা ভিডিঅ'ৰ পৰা আন এটা ভিডিঅ'তে এই সমগ্ৰ বিষয়টো ৰেকৰ্ডিং কৰা হৈছে তাৰপিছত ছ'চিয়েল মিডিয়াত এৰি দিয়া হৈছে কিন্তু 24 ঘণ্টাৰ পিছত কোন দুষ্ট চক্ৰই এই গোটেই ভিডিঅ'টো ভাইৰেল কৰিলে এই গোটেই বিষয়টোক লৈ কিন্তু এই মুহূৰ্তত প্ৰশ্ন বা গোটেই ৰহস্যৰ মাজত সোমাই পৰা পৰিলক্ষিত হৈছে পুনৰ দেখুৱাইছো দীপাংকৰ এতিয়া কথাটো হ'ল সময়টো কোনটো সময় হ'ব পাৰে কোনটো সময়ত এই প্ৰশ্নকাকতখন হয়তো লিক হৈছিল নে পৰীক্ষাৰ আগতে লিক হৈ গ'ল নেকি বাৰু সেয়া নিশ্চয় ৰহস্যৰ কথা আহি পৰিব কাৰণ পৰীক্ষাৰ পূৰ্বেই নে পিছত এই ধৰণৰ এটা PDF ফাইলৰ জৰিয়তে ভাইৰেল কৰা হ'ল এই ধৰণৰ কিন্তু প্ৰশ্ন এই মুহূৰ্তত উদ্ভৱ হৈছে যদি পৰীক্ষাৰ আগতেই এই PDF ফাইলটো যদি ভাইৰেল হৈছিল তেতিয়া নিশ্চিতভাৱে এটা কথা ক'ব পাৰি যে বহু পৰীক্ষাৰ্থীৰ হাতে হাতেই কিন্তু এই ধৰণৰ প্ৰশ্নকাকত গৈ পাইছিলে কিন্তু এই মুহূৰ্তত যদি কওঁ যে হয় 24 ঘণ্টাৰ পিছত ভাইৰেল হৈছে গতিকে দুষ্টচক্ৰই এটা কৌশলগতভাৱে তেওঁলোকে এই ধৰণৰ এটা ভাইৰেলৰ প্ৰক্ৰিয়া তেওঁলোকে কৰি সমগ্ৰ প্ৰক্ৰিয়াটোৰ মাজত এটা বেমেজালি পাছতো ভাইৰেল হোৱাটো এটা ডাঙৰ কথা য'ত পানী নসৰকা নিৰাপত্তা বেষ্টনী য'ত
লগতে রাজ্যজুৰি ইন্টারনেট কর্তন যত ইলেকট্রনিক ডিভাইস প্রবেশ লৈ যোৱাত বাধা আৰোপ কৰা হৈছিল ইমান কটকটীয়া নিরাপত্তা ব্যবস্থা এগৰাকী যুৱতীৰ ভাষ্যক লৈ নলবাৰী বা আন আন স্থানত প্ৰতিকাৰ সৃষ্টি হৈছে নিরাপত্তার নামত কি কৰিছিল সেই যুৱতীগৰাকীৰ ওপৰত তাক লৈ প্ৰশ্ন উত্থাপন হৈছে সেই সময়ত চৌব্বিশ ঘণ্টাৰ পাছতো যদি এইখন ভাইৰেল হৈছে বা লিক হৈছে সেইটো বৰ ডাঙৰ প্ৰশ্ন বৰ ডাঙৰ কথা ডাঙৰ দুৰ্বলতাৰ কথাটো ইমুহূৰ্তত প্ৰকাশ পাব কাৰণ ভিতৰৰ ভাগত পৰীক্ষা কেন্দ্ৰৰ ভিতৰৰ ভাগত এই ধৰণৰ প্ৰশ্নকাকত শিক্ষাৰ্থীসকলক দিয়া হৈছিলে তাৰপিছত পৰীক্ষাৰ্থীসকলে তেওঁলোকে অতি তেওঁলোকৰ ফৰ্মুলাৰ মতে তেওঁলোকে সকলো পৰীক্ষাত যোজা চলালে তেওঁলোকে পৰীক্ষা দি আহিলে তাৰপিছত যেতিয়া তেওঁলোকে এই মুহূৰ্তত চৌব্বিছ ঘণ্টাৰ পিছতে হওক যদি তেওঁলোকে এই প্ৰশ্নকাকতখন যদি দেখিবলৈ সক্ষম হৈছিল কাৰণ চাওক আপুনি ভিডিঅ'টোত লক্ষ্য কৰক যে কোনো এজন লোকে এই প্ৰশ্নকাকতসমূহ প্ৰথমে ফটোগ্ৰাফেৰে তেওঁলোকে বন্দী কৰিছে কাৰণ ইয়াত আঙুলিৰ এটা ছবি দেখিবলৈ পাইছোঁ তাৰপিছত এই যিখন প্ৰশ্নকাকতৰ তলৰ যিটো ক্ৰমিক নাম্বাৰ আছে তাত যদি আপুনি চাৰ্চ কৰে তেতিয়াহ'লে এছ এল এছ আৰ 2024 অৰ্থাৎ পষ্ট গ্ৰেডৰ যিটো থাৰ্ড গ্ৰেডৰ এক্সাম আছিলে অৰ্থাৎ পেপাৰ ওৱান ইয়াতো কোৱা হৈছে আৰু এ অৰ্থাৎ পাঁচটা ফৰ্মেটত কালি প্ৰশ্নকাকত পৰীক্ষাৰ্থীসকলক দিয়া হৈছিলে এ বি চি ডি ই এফ আৰু এই পাঁচটা ফৰ্মেটৰ ভিতৰত এইখন হৈছে এ ফৰ্মেটৰ প্ৰশ্নকাকত অৰ্থাৎ এই প্ৰশ্নকাকতখন এই মুহূৰ্তত ভাইৰেল হৈ পৰিছে গতিকে কোনো দুষ্টচক্ৰই যে হয়তো পৰীক্ষাৰ পূৰ্বে নতুবা পৰীক্ষাৰ পিছত যে তেওঁলোকে ভাইৰেল কৰিছে বা পৰীক্ষাৰ্থীৰ যে হাতে হাতে গৈ পাইছিলে এই মুহূৰ্তত এটা অনুমান কৰিব পাৰি কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় যিসমূহত অতি সুচাৰুৰূপে অতি সুচাৰুৰূপে যিবোৰ পৰীক্ষা পাতিম বুলি কোৱা হৈছিল বা পতাৰ আয়োজন চলিছিল সেই সময়ত এনেধৰণৰ এক অৰাজক অৱস্থা এনেধৰণৰ এটা বিশৃংখল অৱস্থা কিন্তু এতিয়া প্ৰশ্ন এটাও উত্থাপন হৈছে যে ভিতৰৰ কোনোবা মানুহ জড়িত নেকি ভিতৰৰ কোনোবা মানুহ মানে যিসকল ডিউটিত আছিল তেওঁলোকৰ কোনোবা জড়িত হ'ব পাৰে নেকি তাক লৈও সন্দেহ সৃষ্টি হৈছে নিশ্চয় প্ৰাঞ্জল হয়তো কোনো পৰীক্ষা কেন্দ্ৰত নিয়োজিত শিক্ষক অথবা যিসমূহ পৰীক্ষাৰ নিয়ন্ত্ৰক থাকে তেওঁলোকৰ জৰিয়তে হয়তো এই প্ৰশ্নকাকত ভাইৰেল হ'ব পাৰে আৰু যদি সঁচাকৈ চৌব্বিছ ঘণ্টাৰ পিছত এয়া ভাইৰেল হৈছে এই মুহূৰ্তত এটা অনুমান কৰিব নোৱাৰি যে এয়া পৰীক্ষাৰ পূৰ্বে ভাইৰেল হৈছিল নে তে পিছত ভাইৰেল কৰা হৈছে কাৰণ কথাটো ক'ম যে পৰীক্ষা কেন্দ্ৰটোৰ ভিতৰৰ ভাগত অতি কটকটীয়া নিৰাপত্তা অৱস্থা আপুনি যদি ছাত্ৰৰ ক্ষেত্ৰত লক্ষ্য কৰে তেতিয়াহ'লে সাধাৰণ কঁকালত পিন্ধা বেলপাৰ্ট পৰ্যন্ত ভিতৰলৈকে নিবলৈ দিয়া হোৱা নাই হাতত পিন্ধা ঘড়ীটো পৰ্যন্ত কেন্দ্ৰৰ ভিতৰলৈ নিবলৈ দিয়া হোৱা নাই মোবাইল দূৰৰ কথা কিন্তু তাৰপিছত কোনে এইদৰে প্ৰশ্নকাকতত অৰ্থাৎ মোবাইলেৰে ফটো তুলি পি ডি এফ আকাৰ দিয়া হ'ল তাৰপিছতেই গোটেই পি ডি এফটো ভিডিঅ' আকাৰে ভাইৰেল কৰা হ'ল আটাইতকৈ ডাঙৰ কথা প্ৰায় 11 লাখ পৰীক্ষাৰ্থীয়ে এই গোটেই পৰীক্ষাটোৰ সৈতে জড়িত হৈ পৰিছিল প্ৰায় 2000টা পৰীক্ষা কেন্দ্ৰ সমগ্ৰ ৰাজ্যজুৰিৰে অনুষ্ঠিত কৰা হৈছিল কিন্তু তাৰপিছত কিদৰে কোনে কোন ডাঙৰ প্ৰশ্ন আৰু দীপাংকৰ চাবলৈ গ'লে এই গোটেই প্ৰক্ৰিয়াটো যিমান ধৰণে কঠোৰভাৱে এটা নিৰাপত্তা বেচনীয়তাৰ মাজতে পৰীক্ষাটো পতা হৈছে 10 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন নহয় আচলতে আজি কালিৰ দিনটোত আমি দেখিছিলোঁ যে পুৱা 7মান বজাৰ পৰা ইণ্টাৰনেট কাটি দিয়া হৈছিলে বা ইণ্টাৰনেট সেৱা কৰ্তন হৈছিলে তেনেহ'লে যদি পৰীক্ষাৰ পূৰ্বে যদি আচলতে এয়া ভাইৰেল হৈছিলে যদি তেনেকুৱা যদি সন্দেহ হয় যে পূৰ্বেই আচলতে হৈ গৈছিলে ইণ্টাৰনেট কৰ্তন কৰাৰ পূৰ্বে ভাইৰেল হৈ গৈছিলে তেনেহ'লে কিন্তু কাৰোবাৰ হাতত কিমানজনৰ হাতত এই প্ৰশ্নকাকত পৰিছিলগৈ সেই দিশতো আচলতে তদন্ত নিশ্চয়কৈ হ'ব এতিয়া ক'ব পাৰিনে কিমান তদন্ত এই সন্দৰ্ভত ঘোষণা কৰা হ'ব বুলি নিশ্চয় গীতাশ্ৰী চাওক সততে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিটো বিষয়ৰ ওপৰত তেওঁ দৃষ্টি নিবদ্ধ থাকে তেওঁৰ দৃষ্টি ইতিমধ্যে ৰাখেই কিন্তু এই ধৰণৰ এটা অতি গুৰুতৰ অভিযোগৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকীয়ে কি স্থিতি দিব হয়তো আমি কিছু সময়ৰ পিছতে আমি ইতিমধ্যে দৰ্শকসকলক সেই খবৰ আমি জনাবলৈ সক্ষম হ'ম কিন্তু দুৰ্ভাগ্যজনক বিষয় যদি সঁচাকৈ প্ৰশ্নকাকত পৰীক্ষাৰ পূৰ্বে ভাইৰেল হৈছিল তেতিয়াহ'লে আটাইতকৈ বিষয়টো ইয়াতকৈ আৰু লজ্জাজনক বিষয় নহয় কাৰণ এইখন অসমত আপুনি প্ৰতিটো পৰীক্ষাৰ সময়তে কিন্তু নানা বিসংগতি নানা জালিয়াতিৰ খবৰ প্ৰকাশ পায় কিন্তু আজি যি এ আৰ ই ডিৰ যিখন প্ৰশ্নকাকত প্ৰায় 11 লাখ পৰীক্ষাৰ্থী জড়িত হৈ থকা এটা প্ৰক্ৰিয়া তাৰে মাজত এই পৰীক্ষাটো সুকলমে অনুষ্ঠিত হৈ যোৱাৰ পিছত কোন চক্ৰই কোন দুষ্টচক্ৰই এইদৰে প্ৰশ্নকাকত ভাইৰেল কৰিলে বহু প্ৰশ্ন উত্থাপন হ'ব কিন্তু মুখ্যমন্ত্ৰীগৰাকীৰ আমি প্ৰতিক্ৰিয়া বাট চাব লাগিব নিশ্চয় দীপাংকৰ এই প্ৰশ্নবোৰৰ উত্তৰ স্বাভাৱিকতে অসমবাসীয়ে বিচাৰিব আমি পৰৱৰ্তী সময়তো এই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিম এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ এডিআরই পরীক্ষার্থী তালাচীর নামত নলবাৰীত সংঘটিত হল এটা লজ্জাজনক কাণ্ড তালাচীর নামত যুবতী আর মহিলা পরীক্ষার্থীক চলোৱা হল অতিহ্য অন্তর্ভাগ খুলি যুবতীক তালাচী করার অভিযোগ উঠিছে নলবাৰীর বেলচৰত সংঘটিত এই ঘটনাক লৈ এতিয়া গোটেই ৰাজ্যত প্ৰতিক্ৰিয়া চাকৰিৰ পৰীক্ষা নে অগ্নি পৰীক্ষা চাকৰিৰ যোগ্যতা প্ৰতিপন্ন কৰিবলৈ গৈ নিজৰ সন্মানক বলি দিলে লাখ লাখ অসম দুহিতাই সংস্কাৰ আত্মাভিমান সকলো ধূলিচাত কৰি পহৰাৰত আৰক্ষীয়ে যুৱতীৰ অন্তৰ্বাসত দিলে হাত পৰীক্ষা কেন্দ্ৰৰ লাজ লগা কাণ্ড পোহৰলৈ আনি তীব্ৰ ক্ষোভ প্ৰকাশ যুৱতীৰ
উইদাউট আমাৰ কনসেন্ট কোনো ধৰণৰ তেওঁলোকে এনেকুৱা কৰিব নোৱাৰে উইদাউট কনসেন্ট সেইজন যোনেই নহওক মেল হওক ফিমেল হওক কোনেও আমাক তেনেকৈ টাচ কৰিব নোৱাৰে আমাৰ ফিমেলক তো মই ক'ব বিচাৰোঁ যদি নিৰ্দেশ দিছিলে তেতিয়াহ'লে আমাক জনাব লাগিছিলে যে এনেকুৱা নিৰ্দেশ আছে বাইদেউ আপোনালোকক সেই কৰিব লাগিব আপোনালোক কমফৰ্টেবল নে সেইটো বস্তু কৰিব লাগিব ইমানখিনি খং উঠিছিলে ইমানখিনি মই লাজ পাইছিলোঁ আত্মসন্মানত মই হেৰি পাইছিলোঁ আঘাত পাইছিলোঁ পৰীক্ষাৰ তালাচীৰ নামত মহিলা আৰক্ষীয়ে পৰীক্ষাৰ্থী যুৱতীৰ শ্লীলতা হানি কৰাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া টোলপাৰ লাগিছে সামাজিক মাধ্যমত ৰাজনৈতিক নেতায়ো ভৰ্ৎসনা কৰিলে এই জঘন্য কাণ্ড মুখ্যমন্ত্ৰী নিজৰ ওপৰত বিশ্বাস নাই গৃহ বিভাগৰ পুলিচৰ ওপৰত বিশ্বাস নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত বিশ্বাস নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস নাই সেইকাৰণে এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহোঁতে তেওঁক যদি গোটেই কাপোৰৰ তলত হাত ভৰাই আতিশায্য চলোৱা যায় তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই ক'তো দেখা নাই মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চুৰি কাম কৰিছে সেইকাৰণে কাৰো ওপৰত বিশ্বাস নাই ক'ত ক'ত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে দেওবাৰে ৰাজ্যজুৰি অনুষ্ঠিত হৈছিল ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া পৰীক্ষাৰ তালাচীৰ নামত এইখন অসমতে ঘটিল কতো নোহোৱা নঘটা আজব ঘটনা পৰীক্ষাৰ পূৰ্বে যুৱতীৰ শৰীৰ স্পৰ্শ কৰি বিব্ৰত কৰাই নহয় পৰীক্ষাৰ্থীসকলক মানসিক হাৰাশাস্তি চলালে অসম আৰক্ষীৰ মহিলা আৰক্ষী জোৱানে চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে কিদৰে শৰীৰৰ বিভিন্ন স্থানত হাত দি হাৰাশাস্তি কৰিছিল কিদৰে অন্তৰ্বাসৰ ভিতৰত হাত ভৰাই তালাচী চলাইছিল কিদৰে সকলোৰে সন্মুখত কাপোৰ দাঙি তীব্ৰ অস্বস্তিত পেলাইছিল সেই সকলো কথা তীব্ৰ উষ্মাৰে উল্লেখ কৰি নলবাৰীৰ এগৰাকী যুৱতীয়ে আপলোড কৰিলে বিতৰ্কিত ফেচবুক পোষ্ট দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল তেনেকৈ মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে মোৰ যিটো একদমেই ভাল নাই লগা কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও কৰিলে একে অভিযোগ যুৱতীগৰাকীয়ে প্ৰশ্ন তুলিলে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি যদি দিছিল তেন্তে কিয় দিছিল আৰু যদি দিয়া নাছিল তেন্তে ক'ত অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন ভুক্তভোগী যুৱতীৰ একাংশ বেয়াৰ কাৰণে আপুনি একাংশ হাৰাছমেণ্ট দিব নোৱাৰে কিছুমানে মোকো কৈ আছে যে এনেকৈ লখিমপুৰত হেৰি কৰিছে তোমাৰতো কিবা থাকিব পাৰে আৰে আপোনালোককতো আমি সহযোগে কৰিছোঁ মই আধাতে গুচি নাই অহা ইমানখিনি খং উঠিছিলে ইমানখিনি মই লাজ পাইছিলোঁ আত্মসন্মানত মই হেৰি পাইছিলোঁ আঘাত পাইছিলোঁ ৰাজ্যৰ আন বহু ঠাইতে এইদৰে তালাচীৰ নামত যুৱতীৰ শৰীৰৰ গোপন অংগ স্পৰ্শ কৰি শ্লীলতা হানি কৰিলে মহিলা আৰক্ষীয়ে নলবাৰীৰ বেলচৰৰ যুৱতীগৰাকীয়ে সামাজিক মাধ্যমত ক্ষোভৰ উদগীৰণ ঘটোৱাৰ পিছতে সামাজিক মাধ্যমত আন বহু যুৱতীয়ে ব্যক্ত কৰিছে নিৰ্লজ্জ অভিজ্ঞতাৰ কথা ইফালে নলবাৰীৰ যুৱতীগৰাকীৰ মুকলি অভিযোগৰ পিছতে ঘটনাক লৈ তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত নিশাই উপস্থিত হ'ল আৰক্ষীৰ এটা দল ঘটনা সন্দৰ্ভত যুৱতীগৰাকীক সোধা পোছা কৰে আৰক্ষীয়ে জিলা আয়ুক্ত ডি আই জি ইন্দ্ৰাণী বৰুৱাক তদন্তৰ দায়িত্ব দিয়াৰ পিছত সোমবাৰে জিলা আয়ুক্তগৰাকীয়েও যুৱতীগৰাকীৰ ঘৰত উপস্থিত হয় যদিও মই ৰেঞ্জ ডি আই জি ইয়াৰ আপুনি দেখিছে হেৰি ইয়াৰ এছ পিও মহিলা ময়ো মহিলা ইয়াৰ ডি চিও মহিলা আমি সেইটো তেওঁলোকৰ যিটো অভিযোগ সেইটো আমি গুৰুত্বৰে লৈছোঁ আৰু সেইটো কাৰণে আমি এনকোৱাৰীটো ভাল কৰিছোঁ ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিদ্যালয়খনৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি মন্তব্য কৰিলে অধ্যক্ষগৰাকীয়ে স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষই এই বিষয়ে জ্ঞাত নহয় কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত মানে গেটতে হৈছিলে আৰু আমাৰ ভিতৰত আমি আচলতে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ পৰীক্ষাটো যাতে আমি সুকলমে সম্পাদন কৰিব পাৰোঁ এডিআরই পরীক্ষার নামত পরীক্ষার্থীক হারাহাস্তি করা
যুবতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই। অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শও হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উৎপল শৰ্মাই। নলবাৰীৰ পৰা কৈলাশ টেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। তাত কি হৈছিল, আমাৰ এক্সামৰ আগতে চেকিং হৈছিল, তেনেকৈ সবকেইটা মানে চেণ্টাৰতে হয়, তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে। ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ যে এইবাৰ ভাইৰেল হৈছে এডিআৰএৰ প্ৰশ্নকাকত, ছ'চিয়েল মিডিয়াত প্ৰশ্নকাকত ভাইৰেলৰ অভিযোগ উত্থাপন হৈছে। তাৰ পাছতে হাহাকাৰ লাগিছে গোটেই ৰাজ্যজুৰি, মোবাইলে মোবাইলে ভিডিঅ' আকাৰে ভাইৰেল হ'ল প্ৰশ্নকাকত। দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা, PDF ফৰ্মেটৰ প্ৰশ্নকাকতৰ বনোৱা হৈছিল ভিডিঅ', কিন্তু স্পষ্ট হোৱা নাই পৰীক্ষাৰ আগত নে পাছত ভাইৰেল হ'ল এই প্ৰশ্নকাকত। পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ কৰিছিল মোবাইল ফোন, ইলেক্ট্ৰনিক সামগ্ৰী, লগতে সমগ্ৰ ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰা হৈছিল। তাৰ পাছতো এডিআৰএৰ প্ৰশ্নকাকত ভাইৰেল হ'ল, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। ইতিমধ্যেই ৰাজ্যজুৰি বিভিন্ন প্ৰান্তৰ পৰা সামাজিক মাধ্যমত বহুতে বিভিন্ন কথা উল্লেখ কৰিছে এই বিষয়টোক লৈ, সামাজিক মাধ্যম এতিয়া ভৰি পৰিছে এই বিষয়টোক লৈ। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস এতিয়াও নিউজ ৰুমত আছে। দীপাংকৰ, যিহেতু এই বিষয়টো অত্যন্ত জটিল বিষয় বা সামগ্ৰিকভাৱে অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় হিচাপে পৰিগণিত হৈছে, মুখ্যমন্ত্ৰীয়ে স্বাভাৱিকতে হয়তো প্ৰতিক্ৰিয়া দিব বা আন আন কোনো চৰকাৰী বিষয়াই প্ৰতিক্ৰিয়া দিব পাৰে হয়তো কিছু সময় পাছত। নিশ্চয় প্ৰাঞ্জল, আমি এটা কথাই ক'ম যে এইটো কোনো ক্লাছ এক্সাম নাছিলে, অৰ্থাৎ যে 30-40 শিক্ষাৰ্থীয়ে পৰীক্ষা দিছে, তাৰপিছত তেওঁলোকক ঘৰে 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 প্ৰশ্নকাকতখন দি পঠোৱা হৈছিল, এনেকুৱা ধৰণৰ কোনো কাৰবাৰ নাছিলে। এই গোটেই প্ৰক্ৰিয়াটোৰ সৈতে মই পুনৰ কৈছোঁ যে প্ৰায় 11 লাখ ৰাজ্যৰ নিবনুৱাৰ স্বাৰ্থ জড়িত হৈ আছে। তেওঁলোকে বহু প্ৰত্যাশী, অৰ্থাৎ তেওঁলোকে চাকৰি এটা বিচাৰি তেওঁলোকে যিদৰে হাবাথুৰি খাইছিল, তাৰে মাজতে ৰাজ্য চৰকাৰে দিয়া এটা সুখবৰৰ ভিত্তিত এটা ভাল প্ৰক্ৰিয়াৰ মাজত তেওঁলোক আবদ্ধ হৈ পৰিছিল। তেনে পিছতে PDF মাধ্যমৰ জৰিয়তে এখন প্ৰশ্নকাকত ভাইৰেল হৈ পৰিল। এইটো বিষয় কিন্তু কোনো এজন পৰীক্ষাৰ্থী কিন্তু সহজভাৱে মানি ল'ব পৰা নাই, কাৰণ পুনৰ কৈছোঁ যে প্ৰায় 11 লাখ শিক্ষাৰ্থীয়ে প্ৰায় 2200 চেণ্টাৰত তেওঁলোকে কাইলৈ গৈ দিনটো খৰচ কৰি তেওঁলোকে কাইলৈ পৰীক্ষাত বহিছিল। তাৰপিছত 24 ঘণ্টাৰ পিছত দেখিবলৈ পোৱা গ'ল যে প্ৰশ্নকাকত এতিয়া সকলোৰে মোবাইলে মোবাইলে, অৰ্থাৎ প্ৰশ্নকাকত ভাইৰেল হৈ পৰিল। আৰু এই গোটেই ঘটনাটোৰ প্ৰক্ৰিয়াৰ মাজত সততে দেখিবলৈ পোৱা যে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে, কিন্তু এই মুহূৰ্তলৈকে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা কিন্তু কোনো প্ৰতিক্ৰিয়া অহা নাই। কিন্তু তাৰপিছতে ক'ম যে সংবাদ মাধ্যমৰ হাততো এই মুহূৰ্তত এই গোটেই PDF ফাইলটো আহি পৰিছে। এতিয়া যদি তদন্ত চলাই অতি শীঘ্ৰে হয়তো কোনে ভাইৰেল কৰিছিল, কাৰ সেইখন প্ৰশ্নকাকত গম পোৱা যাব পাৰে, অথবা সেই প্ৰশ্নকাকতখন বা ৱেমাৰ শ্বীটখন কোনোবাই জমা দিয়াৰ পাছত তাত কোনোবা বিষয়াই বা তেনেধৰণৰ কোনো লবিয়ে এই কাম কৰিব পাৰে, তাতো সন্দেহ আছে। সংযোগ বিচ্ছিন্ন হৈছে, আমি পুনৰ যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ। নিউজ ৰুমত আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস আছে আৰু সমগ্ৰ ৰাজ্যজুৰি আমাৰ সাংবাদিকসকলে এই বিষয়টোত প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ সাজু হৈছে। কিছু সময়ৰ পাছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিক্ৰিয়াবোৰ আমি জনাবলৈ সক্ষম হ'ম, কিন্তু ইতিমধ্যেই সামাজিক মাধ্যমত এই বিষয়টোক লৈ তোলপৰ লাগি গৈছে। সামাজিক মাধ্যমত ইতিমধ্যেই বহুতে পোষ্ট দিছে, তাত সমালোচনা কৰা হৈছে, বিভিন্ন ভাষ্য আগবঢ়োৱা হৈছে, অসন্তুষ্টি প্ৰকাশ কৰা হৈছে। 11 লাখতকৈ অধিক শিক্ষাৰ্থী তেওঁলোকৰ ভৱিষ্যতক লৈ হেতালি খেলাটো সহ্য কৰিব নোৱাৰি, সেই কথাও বহুতে কৈছে। নিৰাপত্তাৰ নামত, কেনেধৰণে নিৰাপত্তাৰ নামত কি কি তালাচী চলোৱা হৈছিল, এগৰাকী যুৱতী কেনেধৰণে অশালীন ব্যৱহাৰ কৰা হৈছিল, সেইখিনিক লৈ ইতিমধ্যে ৰাজ্য তোলপাৰ লাগি আছে। তাৰ পাছত এইবাৰ প্ৰশ্নকাকত ভাইৰেলৰ বিতৰ্ক, এটাৰ পাছত আন এটা বিতৰ্ক, ইমানখিনি নিৰাপত্তা বেষ্টনী গঢ়ি তোলাৰ পাছতো, ইমানখিনি সতৰ্কতা অৱলম্বন কৰাৰ পাছতো এই ঘটনাবোৰ কিয় হ'বলৈ পাইছে, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। সেয়েহে সামাজিক মাধ্যমত এতিয়া তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে, সমালোচনাৰ জোৱাৰ আহিছে, বিভিন্নজনে পোষ্ট দিছে, সেই পোষ্টবোৰত সমালোচনাত্মক বক্তব্য উল্লেখ কৰিছে। এই বিষয়টোক লৈ কোনেও সহজভাৱে এৰি দিয়া বিষয় নহয় বুলি মত প্ৰকাশ কৰিছে। এই বিষয়টো যথেষ্ট স্পৰ্শকাতৰ বিষয়, এয়া ছাত্ৰ ছাত্ৰী বা যিসকল আবেদনকাৰী তেওঁলোকৰ ভৱিষ্যতৰ সৈতে জড়িত বিষয়, সেয়েহে এই বিষয়টো সহজভাৱে ল'ব নোৱাৰি বুলি বহুতে মত প্ৰকাশ কৰিছে। যদি পৰীক্ষাৰ আগতেই সেই প্ৰশ্নকাকত ভাইৰেল হৈছিল তেনেহ'লে এটা ডাঙৰ কথা, কিন্তু সমান্তৰালভাৱে পৰীক্ষা হৈ যোৱাৰ পাছতো প্ৰশ্নকাকত যদি ভাইৰেল হৈছে তেনেহ'লেও সবাতোকৈ এটা ডাঙৰ কথা, কাৰণ বহুতে এতিয়া সন্দেহ প্ৰকাশ কৰিছে যে কিবা কাৰণত নিশাৰ ভাগতেই, আগদিনা পৰীক্ষাৰ আগনিশাতেই হয়তো এই প্ৰশ্নকাকত কাৰোবাৰ হাতত পৰিব পাৰে, নহ'লে এই প্ৰশ্নকাকতবোৰ মোবাইলে মোবাইলে ভাইৰেল হ'বলৈ কেনেধৰণে পালে, ইয়াত কোনোবা ভিতৰৰ মানুহ জড়িত আছে, সেই ভিতৰৰ মানুহে এই কামটো কৰিছে, একাংশ লোকক কেনেধৰণে প্ৰশ্নকাকত বিলাই দিছে, তাত হয়তো ধনৰ লেনদেনৰ কথা জড়িত হৈ আছে, সেই সন্দেহো বিভিন্নজনে ব্যক্ত কৰিছে। আমি পৰৱৰ্তী সময়তো অসমৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম, লগতে নিউজ ৰুমত আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ আছে, তেওঁৰ সৈতেও অধিক কথা পাতিম। আমি দীপাংকৰ প্ৰতিক্ৰিয়াবোৰ আহি আছে,
স্বাভাবিকতে সামাজিক মাধ্যম এটা প্রতিক্রিয়ার ভরি পড়েছে। বিভিন্নজনে নিজের মতামত দিব আর দিবই, কেন প্রায় 11 লাখ, পুনের কোথ সংখ্যা তো 1-2 লাখ নহয়, আর কোনো শ্রেণীকোঠার ভিতর এয়া কোনো 40 বা 50 শিক্ষার্থীর মাজ অনুষ্ঠিত হওয়া একটা পরীক্ষা নাছিলে, রাজ্যের নিবনার স্বার্থ জড়িত হয়ে আছে, আর সরকারের এই যে শুদ্ধ যে নীতি আছিল সেই নীতির মাজত এই নিবন সকল এক প্রকার প্রত্যক্ষভাবে জড়িত হয়ে পড়েছিল। কিন্তু তারপর কোনে কোন চক্রয় এই গোটেই প্রশ্ন কাগজখন ভাইরালের উদ্দেশ্য লোক সোশ্যাল মিডিয়াত প্রকাশ করে পেলালে, গোটেই বিষয়টি কিন্তু একটা সঠিক অনুসন্ধান বা তদন্তর খুবই প্রয়োজন আছে। কারণ গোটেই পিডিএফ ফাইল যদি আমি চাও তাহলে কোনো এজন লোকেই খুব ওচরের পরে প্রশ্ন কাগজখন ফটোগ্রাফারে প্রথমে আবদ্ধ করেছিল মোবাইলত, তারপর পিডিএফর আকারত সেই প্রশ্ন কাগজখন ইতিমধ্যে প্রস্তুত করা হয়েছিল, তারপর ভিডিও আকারে ভাইরাল করা হয়েছে। অর্থাৎ পরীক্ষাটো শেষ হওয়ার প্রায় 24 ঘণ্টার পিছত এই ধরনের ভাইরাল হওয়া কারবার কোনো এজন শিক্ষার্থী কিন্তু সহজভাবে মানি নলব। আর যদি সঁচাকৈ প্রশ্ন কাগজখন যদি পরীক্ষার পূর্বেই যদি কোনো পরীক্ষার্থীর হাতে হাতে আসে তাহলে নিশ্চয় গোটেই যে নিকা ভাবমূর্তিরে যে এটা পরীক্ষা অনুষ্ঠিত করা হয়েছিল তার যে করবাত যে করবাত একটা কেনা অর্থাৎ নিকা পদ্ধতিৰে গোটেই নিযুক্তি প্ৰক্ৰিয়াটো কৰাৰ বাবে চৰকাৰে গোটেই ব্যৱস্থাখিনি কৰিছিল, প্ৰশাসনৰ ফালৰ পৰা আনকি বজাৰ পৰ্যন্ত বন্ধ দি দিয়ে গোটেই প্ৰক্ৰিয়াখিনি হৈছিল, সেয়া আমাৰ দৰ্শক অৱগত। আৰু কেৱল এই 11 লাখেইটো নহয়, আচলতে চাবলৈ গ'লে এইবাৰ পৰীক্ষা দিবলগীয়া ADRE পৰীক্ষাত বহিবলগীয়া যে সামগ্ৰী সংখ্যাটো প্ৰায় 32 লাখমান নিবনুৱাই এইবাৰ পৰীক্ষা দিব এটা চৰকাৰী চাকৰি এটা ৰাখাত, এতিয়া আগন্তুক 23 ছেপ্টেম্বৰটো ক্ষমা কৰিব 29 ছেপ্টেম্বৰতো পরীক্ষা আছে, সেই 29 ছেপ্টেম্বর পরীক্ষা হব, তারপর আকো পূজার পিছত আকো চতুর্থ বর্গ পরীক্ষা আছে, এই কেটা পরীক্ষাক লো এটা মনত কিছু সন্দেহ কিছু তেনেকা ধরনের কথা বতরা নাহিব জানো, যেহেতু স্বাভাবিকতে এনেকা ধরনের ঘটনা এটা ঘটিছেই। নিশ্চয় গীতাশ্রী, চাওক যা কাইলে অর্থাৎ 15 তারিখে দেওবারে গোটেই প্রক্রিয়া পরীক্ষাটো অনুষ্ঠিত হয়ে গেছে, তারপর যদি আপনি চাই তো চতুর্থ বর্গর পরীক্ষা আছে, আর তারপর যদি চাই তাহলে গ্রেজুয়েশনের আন একটা পরীক্ষা অহা 29 তারিখে আছে, আর তার প্রাক মুহূর্ততে যদি তৃতীয় বর্গর এই প্রশ্ন কাগজখন সঁচাকৈ ভাইরাল হয়েছে তাহলে এই যে নিকা ভাবমূর্তির যে এখন ছবি সেয়া নিবনার মাজত দেখবলে পাওয়া গেছিল বা প্রত্যাশীর মাজত দেখবলে পাওয়া গেছিল চাকরির প্রত্যাশীর, তেনে সময়তে এই যে নাম্বার আমি ইতিমধ্যে দেখিছো যে 1035034 অর্থাৎ এই নাম্বারটোর এগেনষ্টত কোনো এগারী শিক্ষার্থীর হাতত এই এই প্রশ্ন কাগজখন আসে, আর এই প্রশ্ন কাগজখন শিক্ষার্থী পরীক্ষা শেষ হওয়ার অন্তত পরীক্ষা কেন্দ্র জমা দিয়ে আহিব লাগে। কিন্তু এই ধরনের একটা প্রক্রিয়ার মাজত গোটেই আবদ্ধ হয়ে পড়ার পিছত কিদরে প্রশ্ন কাগজখনের ছবি আজি এইদরে প্রকাশ হবলে পালে খুব ডাঙর কথা। আমি পুনের কোথায় যে নাম্বার 1035034 এয়া হয়েছে প্রশ্ন কাগজের নাম্বার, আর যে আপনার OMR সিটর যে উত্তর বহি নাম্বার থাকে সেই নাম্বার একটা পৃথক নাম্বার, অর্থাৎ উত্তর আপনি আন একটা বহিত দিব লাগিব আর প্রশ্ন কাগজখনের সেই বিষয়টি সংলগ্ন হয়ে আপনি শেষত জমা করে দিয়ে আসবো। গতি গোটেই প্রক্রিয়াটির মাজত আপনি প্রশ্ন কাগজের প্রশ্ন সমূহ যদি চাই তাহলে আপনি 1 নম্বরের চাওক, ইয়াত কোয়া হয়েছে যে আহমর রাজত্বর শেষ রাজধানী কোন কত আসে, ইয়াত অপশন দিয়া হয়েছিল যাকালি আর কেবাটাও ভাষা কোথাও ইয়াত বড়ো হিন্দি ইংরাজি আর অসমিয়া, অর্থাৎ 4টা ভাষাক ইয়াত প্রাধান্য দিয়া হয়েছিল। তারপর যদি আমি চাও অসমিয়াত আমি এ অপশনত চৰাইদেউ দেখিছো, বি অপশনত যোরহাট, সি অপশনত রংপুর, আর ডি অপশনত যোরহাট গড়গাঁও, অর্থাৎ এই যে অপশন অর্থাৎ যাকালেও একই ধরনের উত্তর ইয়াত দেখবলে পাওয়া গেছে। 2 নম্বর প্রশ্নটা আপনি চাও জেনেরেল নলেজের ফালের অহা প্রশ্ন, শ্রীমন্ত শঙ্করদেবর বুড়ি আইতাকর নাম কি আছিল, ইয়াত এই 4টা অপশন ইয়াত দিয়া হয়েছিল। তারপর যদি আপনি চাই 3, 4, 5 ক্রমে যদি আপনি চাই যে ক্রমে এই নাম্বার সমূহ যদি সমূহ প্রশ্ন যাকালি অহা প্রশ্ন কাগজের সঙ্গে হুবহু একই, আর এই একই বলে এই কারণে দাবি করব পারি যে ইয়াত সিরিয়াল নাম্বার দিয়া হয়েছে SLRC 2024/P, অর্থাৎ পোস্ট যে থার্ড গ্রেডর যে এক্সাম হয়েছিল আর যে এ গ্রেডর এখন প্রশ্ন কাকত আছিল, অর্থাৎ 5টা গ্রেডত এই কাকত সমূহ ভাগ করা দিয়া হয়েছিল শিক্ষার্থী সকলের মাজত, সেই কাকত সমূহ ভাগ বটোয়া করার ক্ষেত্রে সেট এই গোটেই প্রশ্ন কাকত পোহর লো আহিছে। এতিয়া তাৎক্ষণিকভাবে কিন্তু আমি তেনেকুৱা ধরনের কোনো প্রতিক্রিয়া দেখা নাই, আমি সম্ভবত আশা করিম, কেন এই পরীক্ষা প্রতিক্রিয়া আসলে আহিব নিশ্চয়কই শিক্ষা বিভাগের ফালেরপরাই হোক বা যেহেতু আসলে এই গোটেই প্রক্রিয়াটা একটা নির্দিষ্ট পদ্ধতি এটার মাজেরে খুব কাঢ়াকৈ ইয়াক পতা হয়েছিল, চাবলে গেলে সরকারের ফালেরপরা প্রতিক্রিয়া আমি আশা করব পারো যে প্রতিক্রিয়া এটা দিব সরকারে, কিন্তু সমান্তরালকৈ সরকারের ফালেরপরা যদি আন একটা কথা যদি কোয়া যায়, নকল প্রতিরোধী আইন প্রবর্তন করা হয়েছে যার অধীনত কোনোবাই যদি অসৎ উপায় অবলম্বন করে, কোনোবাই যদি এই 2 নম্বরী পন্থা অবলম্বন করে, তেনেহলে কারাবন্দী হয়ে থাকিব লাগিব, 3 বছর পর 10 বছর পর্যন্ত কারাবাস খাটিব লাগিব, তেনেকুৱা ডাঙৰ জরিমানাও আছে। নিশ্চয় গীতাশ্রী, চাওক এইখন এখন এডমিট কার্ড, মই মুহূর্তত মই দর্শকসকলৰ উদ্দেশ্যে দেখুৱাইছো যত স্পষ্টভাবে কোৱা হৈছে স্টেট লেভেল রিক্রুইটমেন্ট কমিশন অফ গ্রেড 3 পোস্টৰ বাবে এইখন এখন এডমিট কার্ড আছিল, আর ইয়াত যদি আপনি চায় তেতিয়াহলে 22টা এনেকুৱা ধরনের নিয়মাবলী ইয়াত সংশোধন করা হয়েছে, আর 22টাতে যদি আপনি চায় ক্রমাধিক্রমে যে এই ধরনের ভাইরেলও একটা অপরাধ অথবা ভাইরেলের প্রসঙ্গটো ইয়াত নাহে, কারণ ইয়াত ইলেকট্রিক্যাল ডিভাইস মোবাইল
ইয়াত পরীক্ষা কেন্দ্রের ভিতর নিব নোৱাৰা বুলি এক প্রকার গাইডলাইন ইয়াত বনাই দিয়া হয়েছে। তারপর কোনে কি উদ্দেশ্যে কি মোটিভিটি ল অর্থাৎ কি গতিবিধি লোক পরীক্ষা কেন্দ্রে মোবাইল নিব পালে অর্থাৎ গোটে প্রক্রিয়া দীপাঙ্কর এটা কথা আমি অনুমান করব পারিছো, কারণ এনে ধরনের সুরক্ষা বেষ্টনীর মাজত কোনো মোবাইল নিব পৰা নাই, কোনো ইলেকট্রনিক ডিভাইস নিব পৰা নাই। এটাই সন্দেহ করব পারি সেই নির্দিষ্ট প্রার্থীগুলিয়ে ও এম আর সিত আর প্রশ্ন কাকতখন জমা দিয়ে অহার পাছত হয়তো কোনোবা বিষয়া বা সেই পরীক্ষা কেন্দ্রত নিয়োজিত কোনো লোকেই কাম করব লাগিব। সেই যিসকল প্রার্থী তেওঁলোকক আমি কোনো কারণতে আঙুলি টুয়াব নোৱাৰো, কারণ তার বাবে গোটেইখিনি নিরাপত্তা বেষ্টনী গঢ়া হৈছিল। প্রার্থীগুলিয়ে মোবাইল নিয়ার কোনো প্রশ্ন আহিব নোৱাৰে। প্রাঞ্চল সাহ, প্রথম কথা যে 2270টা এনে পরীক্ষা কেন্দ্র আসে, অর্থাৎ আপনি এটা দুটার উপর সন্দেহ নহয়, আপনি যদি ওভারঅল চাইলে 2270টা এনেকা সেন্টার আসে যত করবার নয় করবার নিশ্চয় এই প্রশ্ন কাকত ফটো উঠাই ভাইরাল করা হয়েছে। অর্থাৎ তদন্তটা খুব ক্ষিপ্রতর বা অতি অতি সূক্ষ্মভাবে হব লাগবে। যদি সরকারে সচাক ভাবে যে হয় আমার এই বিষয়টি দৃষ্টিগোচর হয়েছে, আমি এই ধরনের নিবনার সহ চাকরি প্রত্যাশীর সহ আমি খেলা করব বিচরা নাই, কারণ সম্মুখত ডর প্রত্যাহান সরকারের, কারণ চতুর্থ বর্গর পরীক্ষা আছে। যদি আপনি চাইলে অহা 29 গ্রেজুয়েশন অর্থাৎ আপনি একটা উচ্চ পরীক্ষা একটা সরকারের রিক্রুটমেন্টের ক্ষেত্রে অনুষ্ঠিত করব, কিন্তু প্রাক মুহূর্ত যদি আপনি চাইলে গ্রেড থ্রির এই ব্যায়াম একটা কেলেঙ্কারি বা ব্যায়ামকর জালিয়াতির অভিযোগ প্রকাশ পাইছে, যত স্পষ্টভাবে কম যে একর দেড়শল যত এক মার্ক করে থাকা প্রশ্নসমূহ এইদরে পিডিএফ ফাইলের সহায়ত বর্তমান ভাইরাল করা হয়েছে। গোটেই গোটেই বিষয়টুক মুখ্যমন্ত্রীগী হোক অথবা আসাম স্টেট রিক্রুটমেন্ট কমিশনার ফলের কি ধরনের মন্তব্য হয় হ্যাঁ নিশ্চয় আমি বাদ চাব লাগবে, কিন্তু আটাইতক দুর্ভাগ্যজনক যদি সচাক এই ঘটনাটো, কারণ যুক্তি আছে, আমি যুক্তি আমি বিষয় মূলত আলোচনা করে আছো আর প্রতিটি বিষয়ে কিন্তু যুক্তি আছে, কারণ মোবাইল নিবলে দিয়ে হওয়া নাই, পরীক্ষা কেন্দ্রটার ভিতর অতি খুব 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 তীক্ষ্ণ তালাচি ব্যবস্থার মাজে পরীক্ষার্থী কেন্দ্রে যাবলে দিয়া হয়েছে। তারপর যদি আপনি চাই তাহলে পরীক্ষার কেন্দ্রের নিরীক্ষকগী হোক অথবা তার যুক্ত শিক্ষক নিযুক্ত দিয়া হয়েছে নিযুক্তকরণ করা হয়েছে, তেওঁলোকৰ হাতত মোবাইল নিবলে দিয়া হওয়া নাছিল, কিন্তু তারপর কিদরে প্রশ্ন কাকত এখনের ফটো সহ ইয়াত পিডিএফ ফাইলের জড়িয়ে ইয়াত ভাইরাল করা হয়েছে। গতি করবাত যে করবাত একটা ষড়যন্ত্র আছে ইয়াক প্রায় একটা অনুমান করব পারি, কারণ সন্মুখত পুনের কইসু সন্মুখত ফোর্থ গ্রেডর পরীক্ষা আছে, সন্মুখত গ্রেজুয়েশনের আর একটা 29 সেপ্টেম্বর একটা ডর পরীক্ষা আছে, গতি তার প্রাক মুহূর্তত প্রায় 11 লাখ চাকরি প্রত্যাশীর মনত কিন্তু এক প্রকার চেঁচা পানি ঢালি গোটাই ঘটনায় নিশ্চয় বহু আশা করে এই সকল প্রার্থী কালি পরীক্ষা অবতীর্ণ হবলে গৈছিল, তেওঁলোকৰ অভিভাবক গৈছিল, তেওঁলোকৰ পরিয়ালের লোক গৈছিল, কিন্তু সেই আশাত কৰবাত চেঁচা পানি ঢালি দিয়া হল নেকি এই বিষয়টুক লৈ স্বাভাবিকতে প্রশ্ন উত্থাপন হয়েছে। আমি পরবর্তী সময়তো এই সন্দর্ভত বাতৰি অব্যাহত রাখিম, লগতে প্রতিক্রিয়া কার কেনে ধরনের আহে সেইখিনিও আমি সম্প্রচার কৰিবলৈ চেষ্টা করিম। আর বাতৰি দেখিলে সময় হয়েছে চমু বাণিজ্যিক বিরতির।